নমস্কাৰ প্ৰিয় দৰ্শক, মই পাৰ্থ বৰা। বিজেপিৰ এইবাৰ নিৰ্বাচনৰ শ্লোগান হৈছে আপকি বাৰ 400 পাৰ, এইবাৰ 400 পাৰ। কংগ্ৰেছৰ নিৰ্বাচনী শ্লোগান কি হ'ব পাৰে? কংগ্ৰেছৰ নিৰ্বাচনী শ্লোগান এইবাৰ 50 পাৰ, অৰ্থাৎ কংগ্ৰেছৰ অৱস্থা বিশ্লেষণ কৰিবলৈ এই শ্লোগানটোৱে প্ৰযোজ্য হ'ব নেকি? এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন, কাৰণ 2014 চনত কংগ্ৰেছে লাভ কৰিছিল 44খন আসন আৰু 2019 চনত কংগ্ৰেছে লাভ কৰিছিল 52খন আসন। সংসদৰ মজিয়াত, লোকসভাৰ মজিয়াত বিৰোধী দলৰ দলপতি হ'বলৈ প্ৰয়োজন হয় সেই দলটোক 10% সাংসদৰ, কিন্তু 2014 চনত কংগ্ৰেছে সেই 10% সাংসদ জয়ী কৰি আনিব নোৱাৰিলে, যাৰ ফলশ্ৰুতিত কংগ্ৰেছ দলৰ দলপতিগৰাকীয়ে আনুষ্ঠানিকভাৱে বিৰোধী দলৰ দলপতিৰ কেবিনেট ৰেংকৰ মৰ্যাদা, কেবিনেট মৰ্যাদা লাভ কৰিব নোৱাৰিলে। অনুৰূপ ধৰণে 2019 চনত ৰাহুল গান্ধীৰ নেতৃত্বত কংগ্ৰেছ নিৰ্বাচনত অৱতীৰ্ণ হৈছিল, সেইবাৰো 54খন আসন কংগ্ৰেছে জয়লাভ কৰিব নোৱাৰিলে, অৰ্থাৎ 10% আসন কংগ্ৰেছে জয়লাভ কৰিব নোৱাৰিলে। ইয়াৰ বিপৰীতে কংগ্ৰেছে জয়লাভ কৰিলে মাত্ৰ 52খন আসন, অৰ্থাৎ 2019 চনতো কংগ্ৰেছ বঞ্চিত হ'ল বিৰোধী দলৰ দলপতিৰ কেবিনেট মৰ্যাদাৰ সেই পদবীৰ পৰা। 2024 চনতো অনুৰূপ পাৰফৰ্মেঞ্চ, অনুৰূপ ধৰণে কংগ্ৰেছে পাৰফৰ্ম কৰিব নেকি? এই মুহূৰ্তৰ এইটো ডাঙৰ প্ৰশ্ন, য'ত বিজেপিৰ শ্লোগান আপকি বাৰ 400 পাৰ, কংগ্ৰেছ মাত্ৰ 50তে সীমিত হৈ থাকিব নেকি? কাৰণ কংগ্ৰেছৰ কাৰণে অনাগত সময়ত পৰিলক্ষিত হৈছে 100 আসনেই বা 3 ডিজিট স্পৰ্শ কৰাটোৱেই ডাঙৰ এক প্ৰত্যাহ্বান হৈ পৰিব পাৰে বা ডাঙৰ এক জটিলতা হৈ পৰিব পাৰে। কিন্তু ইয়াৰ কাৰণ কি? যিটো ৰাজনৈতিক দলে দেশক সৰ্বাধিক সময় শাসন কৰিছিল, যিটো ৰাজনৈতিক দলে 2004 চন আৰু 2009 চনত চৰকাৰ গঠন কৰিছিল, সেই ৰাজনৈতিক দলটোৰ আজি এই অৱস্থা কিয়, ইয়াৰ বিশ্লেষণৰ প্ৰয়োজন। কংগ্ৰেছৰ বিভিন্ন সময়ত কংগ্ৰেছে অভিযোগ দিয়ে বিজেপিৰ কাৰণে দেশত যি গণতান্ত্ৰিক পৰিকাঠামো, সেই পৰিকাঠামো দুৰ্বল হৈছে। কিন্তু বিজেপিৰ কাৰণে দুৰ্বল হৈছেনে আমাৰ গণতান্ত্ৰিক পৰিকাঠামো, নে কংগ্ৰেছৰ কাৰণে দুৰ্বল হৈছে? কংগ্ৰেছে যি এক শক্তিশালী বিৰোধীৰ ৰূপত আত্মপ্ৰকাশ কৰিব লাগে, সেই ধৰণে আত্মপ্ৰকাশ কৰিব পৰা নাই নেকি? বিপৰ্যয়ৰ সময়ত কংগ্ৰেছ দলটোক শক্তিশালী কৰাৰ দিশত কি পদক্ষেপ গ্ৰহণ কৰা হ'ল? নতুন মুখক কিমান সুবিধা দিয়া হ'ল? নতুন মুখক আগবঢ়াই আনিবলৈ কি ব্যৱস্থা গ্ৰহণ কৰা হ'ল? কংগ্ৰেছে যাতে নিৰ্বাচনত জয়ী হয় তাৰ কাৰণে কি কৌশল ৰচনা কৰা হ'ল? প্ৰতিবাৰেই এজন এজনকৈ জ্যেষ্ঠ নেতা, প্ৰভাৱশালী নেতা, সম্ভাৱনাপূৰ্ণ নেতাই কংগ্ৰেছ ত্যাগ কৰিব বিচাৰিলে বা ত্যাগ কৰাৰ কথা ঘোষণা কৰিলে, তেওঁক ৰিটেইন কৰিবলৈ ধৰি ৰাখিবলৈ কি ব্যৱস্থা গ্ৰহণ কৰা হ'ল? এই প্ৰশ্নবোৰ আজিৰ তাৰিখত প্ৰাসংগিক, কাৰণ অনাগত সময়ত য'ত বিজেপিৰ শ্লোগান আপকি বাৰ 400 পাৰ, সেই সময়ত কংগ্ৰেছ মাত্ৰ 50টাতে সীমিত থাকিব, এনেধৰণৰ আশংকা ৰাজনৈতিক বিশ্লেষকসকলে প্ৰকাশ কৰিব বিচাৰিছে। কংগ্ৰেছত কেৰুণ কোট, এইটোৱেই ডাঙৰ প্ৰশ্ন আৰু প্ৰাসংগিক প্ৰশ্ন। মল্লিকাৰ্জুন খাৰ্গে কংগ্ৰেছৰ বৰ্তমান ৰাষ্ট্ৰীয় সভাপতি, 80 বছৰীয়া মল্লিকাৰ্জুন খাৰ্গে, যদিও তেওঁ কিছু পদক্ষেপ গ্ৰহণ কৰিছে, কিন্তু তেওঁ পাৰিবনে এই যি ডুবন্ত নাওখন, এই নাওখনক উদ্ধাৰ কৰিব, এই জাহাজখনক উদ্ধাৰ কৰিব? 80 বছৰ বয়সত তেওঁৰ স্বাস্থ্যই আজিৰ যি কম্পিটিটিভ পলিটিক্স, সেই কম্পিটিটিভ পলিটিক্সত প্ৰতিযোগিতামূলক ৰাজনীতিত যি ধৰণে কষ্ট কৰিব লাগে, সেই ধৰণে 80 বছৰীয়া এই বৰ্ষীয়ান ৰাজনীতিবিদজনে কৰিব পাৰিবনে? এনেবোৰ প্ৰশ্ন আজিৰ তাৰিখত উত্থাপিত হয়। কংগ্ৰেছে বিগত সময়ত নিজেই কৰা ঐতিহাসিক ভুলবোৰৰ পৰা শিক্ষা গ্ৰহণ কৰিলেনে? এই এক ডাঙৰ প্ৰশ্ন। 1984 চনত কংগ্ৰেছে 400খনতকৈ অধিক আসন দখল কৰিছিল, ৰাজীৱ গান্ধী প্ৰধানমন্ত্ৰী হৈছিল, কিন্তু তাৰ পিছত 84ৰ পিছত যোৱা 40টা বছৰে কংগ্ৰেছে মাত্ৰ দুবাৰ 200তকৈ অধিক আসন স্পৰ্শ কৰিবলৈ সক্ষম হৈছিল। প্ৰথমবাৰ 1991 চনত কংগ্ৰেছে লাভ কৰিছিল 244খন আসন। সেইবাৰ নিৰ্বাচনৰ পূৰ্বে 1991 চনৰ 21 মে' তাৰিখে তামিল টাইগাৰ্ছে আত্মঘাতী বোমাৰে ৰাজীৱ গান্ধীক হত্যা কৰিছিল, আৰু ৰাজীৱ গান্ধী হত্যাৰ পিছত কংগ্ৰেছৰ সমৰ্থনত এক ঢৌৰ সৃষ্টি হৈছিল সেই সমগ্ৰ দেশত, আৰু সেই ঢৌৰ
বুকুচাত উঠি কংগ্ৰেছে সেইবাৰ 1991 চনত 244খন আসন পাবলৈ সক্ষম হৈছিল তাৰ পিছত 2009 চনত 209খন আসন পাবলৈ সক্ষম হৈছিল কংগ্ৰেছ দলে কিন্তু সেই 200খন আসন স্পৰ্শ কৰাৰ ক্ৰেডিট সেই ৰাজনৈতিক বিশ্লেষকে মনমোহন সিংক ডক্টৰ মনমোহন সিংক দিব বিচাৰে যদিও বা সেই যে নির্বাচন সেই নির্বাচনৰ নেতৃত্ব সোনিয়া গান্ধীয়ে বহন কৰিছিল আৰু সেইবাৰ বিজেপিয়ে জি ধৰণে নির্বাচনত অবতীর্ণ হৈছিল এলকে আদৱানীৰ নেতৃত্বত বিজেপিয়ে বহুকেটা বুনিয়াদী ভুল কৰিছিল জি ভুলৰ কাৰণে সেইবাৰ কংগ্ৰেছে চৰকাৰ গঠন কৰিব পাৰিছিল এনে ধৰণৰ মন্তব্য ৰাজনৈতিক বিশ্লেষকৰ ইয়াৰ বিপৰীতে বিজেপি লৈ মন কৰক 1984 চনত বিজেপিয়ে মাত্ৰ লাভ কৰিছিল দুখন আসন লাভ কৰাৰ পিছত বিজেপিৰ যিসমূহ নেতা তেওঁলোকে দল ত্যাগ কৰা নাছিলে তেওঁলোকে ৰাম মন্দিৰ আন্দোলন আৰম্ভ কৰিছিল বা দলটোক শক্তিশালী কৰাত অগ্ৰাধিকাৰ দিছিলে আৰু সেই তাৰেই ফলস্বৰূপে 1989 চনৰ যি নিৰ্বাচন সেই নিৰ্বাচনত 85খন আসন পাবলৈ সক্ষম হৈছিল ভাৰতীয় জনতা পাৰ্টীয়ে আৰু 1991 চনত সেই ভাৰতীয় জনতা পাৰ্টীয়ে যদিও বা নৰসিংহ ৰাও প্ৰধানমন্ত্ৰী হৈছিল কংগ্ৰেছে 244খন আসন লাভ কৰি চৰকাৰ গঠন কৰিছিল ভাৰতীয় জনতা পাৰ্টীয়ে 120খন আসন লাভ কৰি প্ৰধান বিৰোধী দল হিচাপে সংসদৰ মজিয়াত লোকসভাৰ মজিয়াত আত্মপ্ৰকাশ কৰিছিলে বিজেপি দলৰ এই অনুশাসনৰ ফলতে ইয়াৰ সুফল বিজেপি দলে লাভ কৰিছে বুলি আজি বহুজনে ক'ব খোজে এতিয়া প্ৰশ্ন হয় বিজেপিলৈ কিয় গমন কৰিছে বহু কংগ্ৰেছী নেতা 40-30 বছৰ কংগ্ৰেছত অতিবাহিত কৰাৰ পিছত বিজেপিলৈ তেওঁলোকে কিয় যাব বিচাৰিছে বহু উত্তৰ হ'ব পাৰে বিজেপিত তেওঁলোকে সম্ভাৱনীয়তা দেখিব পাৰে CBI আৰু ইডিৰ পৰা শংকিত হৈ তেওঁলোকে বিজেপিত যোগদান কৰিব পাৰে বা কংগ্ৰেছৰ যি অৱস্থা সেই অৱস্থাৰ পৰা পৰিত্ৰাণ পাবলৈ তেওঁলোকে বিজেপিত যোগদান কৰিব পাৰে বা বিগত সময়ত বা সমসাময়িক যি ৰাজনীতি সেই ৰাজনীতিত যিধৰণে হিন্দু ভোট কনচলিডেট হৈছে বিজেপিৰ পক্ষত CSDS লোকনীতিৰ সমীক্ষা অনুসৰি 52% 2019 চনত হিন্দুলোকে 52% হিন্দুলোকে বিজেপিত মতদান কৰিছিল আৰু যি 48% হিন্দু ভোটাৰে বিজেপিক মতদান কৰা নাই সেই ভোট বহুধা বিভক্ত সেই ভোটসমূহ বিভক্ত হৈছে ৰাজনৈতিক আঞ্চলিক ৰাজনৈতিক দলসমূহৰ মাজত সেই ভোট বিভক্ত হৈছে একাধিক ৰাষ্ট্ৰীয় ৰাজনৈতিক দলৰ মাজত যি দল অবিজেপি দলসমূহৰ মাজত গতিকে সেই পৰিসংখ্যাৰ দৃষ্টিৰে যিসকল হিন্দু নেতা আছে কংগ্ৰেছত তেওঁলোকে কংগ্ৰেছত সম্ভাৱনীয়তা মুঠেই দেখা নাপায় তেওঁলোকে বিজেপিলৈ গমন কৰিছে নেকি এনেবোৰ প্ৰশ্ন উত্থাপন হয় কংগ্ৰেছে নতুন মুখৰ কেতিয়াও অগ্ৰাধিকাৰ দিয়া নাই উদাহৰণস্বৰূপে মন কৰিব অসমত আজি 10 বছৰ আগতে সংঘাতৰ সূত্ৰপাত হৈছিল তৰুণ গগৈ আৰু হিমন্ত বিশ্ব শৰ্মাৰ মাজত হিমন্ত বিশ্ব শৰ্মাৰ দল ত্যাগ কৰিবলগীয়া হ'ল তৰুণ গগৈ মুখ্যমন্ত্ৰী হৈ থাকিল তৰুণ গগৈক অগ্ৰাধিকাৰ দিলে বৰ্ষীয় নেতাগৰাকীক অগ্ৰাধিকাৰ দিয়া হ'ল সমান্তৰালকৈ মধ্যপ্ৰদেশত কমলনাথ আৰু সিন্ধিয়াৰ মাজত সংঘাত যুটীয়াদিত্য সিন্ধিয়াৰ মাজত সংঘাত যুটীয়াদিত্য সিন্ধিয়া দল ত্যাগ কৰিবলগীয়া হ'ল কমলনাথ দলতে থাকিল 2018 চনত কমলনাথৰ নেতৃত্বত যদিও কংগ্ৰেছে চৰকাৰ গঠন কৰিছিল সেই চৰকাৰ নীতিকিলে এবছৰো নীতিকিলে 1.5 বছৰৰ ভিতৰত চৰকাৰৰ পতন ঘটিলে বিজেপিয়ে পুনৰ চৰকাৰ গঠন কৰিলে কাৰণ সিন্ধিয়াই দল ত্যাগ কৰিলে আৰু তেওঁৰ লগত আহিল বহুকেইজন কংগ্ৰেছৰ বিধায়ক অনুৰূপ ধৰণে ৰাজস্থানতো সংঘাত পৰিলক্ষিত হৈছে অশোক গেহলট আৰু শচীন পাইলটৰ মাজত আৰু সেই সংঘাততো কংগ্ৰেছ হাইকমাণ্ডে অশোক গেহলটক অগ্ৰাধিকাৰ দিয়া পৰিলক্ষিত হৈছে কংগ্ৰেছে কিন্তু ৰেৱন্ত ৰেড্ডি 50 বছৰীয়া ৰেৱন্ত ৰেড্ডিক অগ্ৰাধিকাৰ দি তেলেংগানাৰ সুফল পাইছিলে গতিকে তেলেংগানা মডেল সমগ্ৰ দলটোত তেলেংগানাৰ মজুত মডেল প্ৰযোজ্য কৰাৰ কিন্তু অৱকাশ আছে কিন্তু কংগ্ৰেছ হাইকমাণ্ডে কি সিদ্ধান্ত লয় সময়তহে গম পোৱা যাব ডি কে শিৱ কুমাৰ ৰাজনীতিৰ দৃষ্টিৰে আন এজন যুৱ নেতা তেওঁকো অগ্ৰাধিকাৰ নিদি তেওঁক উপ মুখ্যমন্ত্ৰী পতা হ'ল কৰ্ণাটকত যাৰ ফলস্বৰূপে কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়া আৰু ডি কে শিৱ কুমাৰৰ মাজত মাজে মাজে সংঘাতৰ বাতৰি আহি থাকে আৰু যদিহে অনাগত সময়ত ডি কে শিৱ কুমাৰ আৰু সিদ্ধাৰামায়াৰ মাজত সংঘাত হৈ কৰ্ণাটকৰ কংগ্ৰেছ চৰকাৰখনৰ পতন ঘটে ইয়াত আচৰিত হ'বলগীয়া একো নাথাকিব তাৰপিছত আহিল গান্ধী পৰিয়াল বিগত সময়ৰ দৰে ইন্দিৰা গান্ধী বা ৰাজীৱ গান্ধীৰ সদৃশ বৰ্তমানৰ বা সোনিয়া গান্ধী সদৃশ বৰ্তমানৰ গান্ধী পৰিয়ালৰ দুজন সক্ৰিয় নেতা প্ৰিয়ংকা গান্ধী আৰু ৰাহুল গান্ধীৰ যি বিচক্ষণতা সেই বিচক্ষণতাত বহুতে প্ৰশ্ন উত্থাপন কৰে বা তেওঁলোকৰ যি নিৰ্বাচন জয়ী কৰোৱা দলটোক নিৰ্বাচন জয়ী কৰোৱা
যি ধৰণৰ ভূমিকা হ'ব লাগিছিল বা ভূমিকা থাকিলেও তেওঁলোকৰ আকৰ্ষণ আজি যুগত নাই বুলি আজি তাৰিখত নাই বুলি বিভিন্নজনে ক'ব বিচাৰে যদিও বা গান্ধী পৰিয়ালৰ বাহিৰৰ এজন মল্লিকাৰ্জুন খাৰ্গে এজন ব্যক্তিক দলটোৰ দায়িত্ব অৰ্পণ কৰা হ'ল তথাপিও কিন্তু গান্ধী পৰিয়ালৰ প্ৰভাৱ দলটোৰ প্ৰতিটো স্তৰত পৰিলক্ষিত হ'ল প্ৰিয়ংকা গান্ধী ৰাহুল গান্ধী ৰাজনৈতিক সভাত বহুলোকৰ সমাগম ঘটিব পাৰে তেওঁলোকে কোৱা কথা শুনিবলৈ বহুলোক আহিব পাৰে কিন্তু তেওঁলোকে ভোটাৰক আকৰ্ষণ কৰিব নোৱাৰে তেওঁলোকক চাবলৈ তেওঁলোকক শুনিবলৈ বহুলোক আহে কিন্তু ভোট তেওঁলোকক নিদিয়ে এনেধৰণে ৰাজনৈতিক বিশ্লেষকে মন্তব্য কৰিছে গতিকে বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে এই যি 2024ৰ নিৰ্বাচন সেই নিৰ্বাচনটোৰ পিছত নিঃশেষ হৈ যাব কংগ্ৰেছ কংগ্ৰেছে পুনৰ ঠন ধৰি উঠাৰ অৱকাশ নাথাকিব কাৰণ মন কৰিব কংগ্ৰেছে প্ৰাৰ্থীতকৈ গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হৈছে ইস্তাহাৰত আজি ইস্তাহাৰ কংগ্ৰেছৰ ইস্তাহাৰক লৈ এখন বৈঠক আৰু বৈঠকখনত কংগ্ৰেছৰ ইস্তাহাৰত কি কি থাকিব সেই কথা চূড়ান্ত কৰা হ'ব ইস্তাহাৰো যদিও পি চিদাম্বৰম ইস্তাহাৰ কমিটিৰ মুৰব্বী কিন্তু ইস্তাহাৰৰ কণ্টেণ্টসমূহৰ সিংহভাগ প্ৰদান কৰিব ৰাহুল গান্ধীয়ে তেওঁৰ যি ভাৰতজোৰ ন্যায় যাত্ৰা চলি আছে এই ন্যায় যাত্ৰাত বিভিন্ন লোকৰ সৈতে বিভিন্ন ৰাইজৰ সৈতে সাধাৰণ লোকৰ সৈতে কথা পাতি তেওঁ যিসমূহ সিদ্ধান্তত উপনীত হ'ল সেই সিদ্ধান্তবোৰ প্ৰতিফলিত হ'ব ইস্তাহাৰত যোৱা 2019 চনতো ন্যায় সামাজিক ন্যায় কেন্দ্ৰ কৰি কংগ্ৰেছে ইস্তাহাৰ মুকলি কৰিছিল কিন্তু সেই ইস্তাহাৰৰ পৰা কংগ্ৰেছে সুফল নাপালে এনেদৰে এক বিপৰ্যয় সন্মুখীন হৈছে কংগ্ৰেছ আৰু এটা তথ্য দিব এই মুহূৰ্তত বিচাৰিছোঁ বৰ্তমানৰ 8জন মুখ্যমন্ত্ৰী বৰ্তমানৰ 8জন ছিটিং চিফ মিনিষ্টাৰ কোনোবা নহয় কোনোবা এটা সময়ত কংগ্ৰেছৰ নেতা আছিলে কোনোবা নহয় কোনোবা এটা সময়ত কংগ্ৰেছৰ নেতা আছিল আৰু যোৱা 10টা বছৰত 13জন প্ৰাক্তন কংগ্ৰেছৰ মুখ্যমন্ত্ৰীয়ে কংগ্ৰেছ দল ত্যাগ কৰিছে বিজেপিত যোগদান কৰিছে আৰু বিজেপিত তেওঁলোকক একমোডেট কৰা হৈছে মই পুনৰ কৈছোঁ বিজেপিত তেওঁলোকক একমোডেট কৰা হৈছে তেওঁলোকক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে উদাহৰণস্বৰূপে 195জনৰ প্ৰাৰ্থীৰ যি তালিকা বিজেপিয়ে প্ৰকাশ কৰিলে এই প্ৰাৰ্থীৰ তালিকাত এ কে এণ্টনীৰ পুত্ৰ প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে বি আৰ এছৰ পৰা বিজেপিত যোগদান কৰা তেলেংগানাৰ এজন প্ৰাৰ্থীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে গতিকে অন্য দলৰ পৰা যি বিচক্ষণতা থকা নিপুণ পাকৈত ৰাজনৈতিকভাৱে বিচক্ষণ যি এটা অন্য দলৰ পৰা বিজেপিলৈ আহে তেওঁলোকক একমোডেট কৰা হয় কাম কৰিবলৈ সুযোগ বিজেপিত দিয়া হয় আৰু বিজেপিৰ যিবোৰ পুৰণি নেতা সেই নেতাসমূহৰ মাজত বিসম্বাদো পৰিলক্ষিত নহয় উদাহৰণস্বৰূপে মীনাক্ষী লেখি নতুন দিল্লী সমষ্টিটো যিটো সমষ্টিৰ পৰা তেওঁ সাংসদ বিজেপিৰ সেই সমষ্টিটো দিয়া হ'ল সুষমা স্বৰাজৰ কন্যা বাঁচুৰী স্বৰাজক কিন্তু তৎসত্ত্বেও মীনাক্ষী লেখিয়ে বিৰোধিতা কৰা পৰিলক্ষিত নহ'ল টিকেটৰ পৰা বঞ্চিত হ'ল ডক্টৰ হৰ্ষবৰ্ধন তেওঁ এক্টিভ পলিটিক্স সক্ৰিয় ৰাজনীতি এৰিলে তেওঁ যিহেতু এজন পেছাত চিকিৎসক তেওঁ চিকিৎসা সেৱালৈ পুনৰ ঘূৰি যাব গতিকে সেই ধৰণেৰে কাডাৰবেজ পাৰ্টি বিজেপি সেই ধৰণে বিজেপিত এক পৰিস্থিতি আৰু পৰিৱেশক গঢ় দিয়া হৈছে যি পৰিস্থিতি পৰিৱেশ কংগ্ৰেছত দেখা পোৱা নাযায় গতিকে প্ৰত্যাহ্বানপূৰ্ণ কাঁইটীয়া ৰাস্তা অনাগত সময়ত কংগ্ৰেছৰ বুলি ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে গতিকে কংগ্ৰেছৰ কাৰণে 2024 চনৰ নিৰ্বাচনটো হ'ব লিটমাছ টেষ্ট যিখন প্ৰাৰ্থীৰ তালিকা প্ৰকাশ কৰিব সেই তালিকাখনতে ওলাই পৰিব কংগ্ৰেছৰ চিন্তাধাৰা অনাগত সময়ত কংগ্ৰেছ কিদৰে আগবাঢ়িব বিচাৰিছে যদি আজিৰ তাৰিখতো কংগ্ৰেছ দলে গান্ধী নেহৰুৰ ফেমিলিৰ লয়েলিষ্টসকলক প্ৰাধান্য অগ্ৰাধিকাৰ দি থাকে নতুন মুখক সুযোগ দি দিয়ে তেতিয়া কংগ্ৰেছ নিঃশেষ হৈ যাব এনেধৰণৰ মন্তব্য ৰাজনৈতিক বিশ্লেষকসকলে বিভিন্ন ধৰণে বিভিন্ন সময়ত কৰে আৰু পুনৰ কৈছোঁ গণতন্ত্ৰ শক্তিশালী হ'বলৈ বিৰোধী শক্তিশালী হ'বই লাগিব কংগ্ৰেছে যিহেতু চৰকাৰ গঠন কৰা নাই বিৰোধী দলত তেওঁলোকে অৱস্থিতি গ্ৰহণ কৰিবলগীয়া হৈছে কিন্তু সংখ্যাৰ দৃষ্টিৰে একেবাৰে দুৰ্বল বিৰোধী হিচাপে আত্মপ্ৰকাশ কৰিছে কংগ্ৰেছে কংগ্ৰেছ সন্দৰ্ভত বা গণতন্ত্ৰ ৰক্ষাৰ সন্দৰ্ভত গণতন্ত্ৰৰ দুৰ্বল বিজেপিয়ে কৰিছেনে কংগ্ৰেছে কৰিছে এই সন্দৰ্ভত আপোনালোকৰ মতামত কি আমাক জনাব মতামত আমাৰ ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি জনাব পাৰিব আপোনালোকৰ মতামত আমাৰ কাৰণে চালিকা শক্তি কেৱল কংগ্ৰেছ বিজেপি বা নিৰ্বাচন কেন্দ্ৰিক নিউজেই নহয় দেশ ৰাজ্য বিশ্বৰ সকলো বাতৰিৰ বাবে চাই থাকিব নিউজ18 অসম নৰ্থ ইষ্ট ধন্যবাদ